নমস্কাৰ বন্ধুসকল, নতুন ইউটিউবাৰ সকলৰ কাৰণে কি কি বস্তু লাগিব তাৰ ওপৰত এক টিপছ। নতুন ইউটিউবাৰ সকলে প্ৰথমে হয়তো ভিডিঅ' কৰি বুজি নাপায় যে কোনটো কি এপছ লাগিব, কোনটো এপছেদি কি কৰিব লাগিব, তাৰ কাৰণে সময় নষ্ট হয়। সেইকাৰণে আমি এনেকুৱা এক ভিডিঅ' লৈ আহিছোঁ, আপোনালোকৰ সময় নষ্ট নহয়। এই ভিডিঅ'টো আপুনি চাওক, ফাৰ্ষ্ট টাইম আপোনাৰ কি কি বস্তুৰ দৰকাৰ। এই ভিডিঅ'খন ভালদৰে চাই লওক। এই ভিডিঅ'তে আপুনি কমপ্লিট থিয়ৰি পাই যাব। নতুন ইউটিউবাৰসকলৰ কাৰণে কি কি বস্তু দৰকাৰ, কি এপছ ডাউনলোড কৰিব লাগিব, ক'ৰ পৰা ফটো ব্যৱস্থা কৰিব পাৰিব, এই সকলো বিৱৰণ আপুনি এই ভিডিঅ'টোত পাই যাব। ফাৰ্ষ্ট টাইম আপোনাৰ লাগিব এটা মোবাইল। ফাৰ্ষ্ট টাইম আপোনাৰ এটা এণ্ড্ৰইড মোবাইল লাগিব। সেই মোবাইলটো আপোনাৰ ভিডিঅ' কেপাচিটিটো ভাল থাকিব লাগিব, কেমেৰাটো ভাল আহিব লাগিব। কেমেৰাটো যেতিয়া ভাল আহিব তেতিয়াহে আপোনাৰ ভিডিঅ'ৰ ফ'কাচিংটো ভাল হ'ব, ভিডিঅ' ক্লিয়াৰ আহিব। নহ'লে কিন্তু আপোনাৰ ভিডিঅ'ত পিকচাৰবিলাক ক্লিয়াৰ নাহে। সেই মোবাইলৰ কেমেৰা কেপাচিটিটো ভাল হ'ব লাগিব। আপুনি যেতিয়া মোবাইলখন কিনিব তেতিয়া চাব মোবাইলৰ কেমেৰা কেপাচিটিটো কিমান ধুনীয়া, তাৰ ওপৰতহে আপুনি মোবাইলটো কিনিব। এইবাৰ আহিল 2 নম্বৰত। 2 নম্বৰত আপোনাৰ লাগিব এখন মাইক্ৰ'ফোন নহ'লে আপুনি ভিডিঅ' কেমেৰা কৰি আপোনাৰ যিটো ভয়েছ সেইটো কিন্তু একুৰেট নাহে। মাইক্ৰ'ফোনেদি যদি আপুনি ভিডিঅ'টো কৰে, আপোনাৰ যিটো ভয়েছটো আপোনাৰ একুৰেট আহিব। গতিকে আপোনাৰ এখন মাইক্ৰ'ফোনৰ দৰকাৰ হ'ব। সেই মাইক্ৰ'ফোনটো কিন্তু আপোনাৰ দামীও আছে, কম দামীও আছে। আপুনি ফাৰ্ষ্ট টাইম কম দামী দি আৰম্ভ কৰক, পিছত আপুনি দামী কিনিব। মই যেনে ডিজিটেক ব্যৱহাৰ কৰি আছোঁ। ডিজিটেকটো অলপ কষ্টলি আহি যায়, সেইকাৰণে আপুনি বয়া কোম্পানী এটা আছে, বয়া কোম্পানী দি আৰম্ভ কৰিব পাৰে। বয়া কোম্পানী 600-700 মান টকাৰ ভিতৰত আপুনি মাইক্ৰ'ফোন পাই যাব, সেইটো আপুনি ইউজ কৰি থাকক। এইবাৰ আহিল 3 নম্বৰ। 3 নম্বৰত আপোনাৰ এখন লাগিব মোবাইল ষ্টেণ্ড এটা লাগিব। আপুনি যেতিয়া ভিডিঅ' কৰিব তেতিয়া কিন্তু আপুনি 15 মিনিট 20 মিনিট ভিডিঅ' কৰিব, সেই সময়খিনি কিন্তু আপুনি মোবাইলটো ধৰি ৰাখিব নোৱাৰিব। গতিকে আপুনি কি কৰিব লাগিব, এটা মোবাইল ষ্টেণ্ড কিনিব লাগিব। মোবাইল ষ্টেণ্ডটো যেতিয়া আপুনি ৰাখি দিব মোবাইলটো, আপুনি 20 মিনিটৰ ভিডিঅ' কৰক, 15 মিনিটৰ ভিডিঅ' কৰক, আপোনাৰ কোনো অসুবিধা নহ'ব। আপোনাৰ এটা মোবাইল ষ্টেণ্ড লাগিবই। 4 নম্বৰত আহিল গ্ৰীণ স্ক্ৰীণ। আপোনাৰ এখন গ্ৰীণ স্ক্ৰীণৰ দৰকাৰ হ'ব। আপুনি সদায়তো বাহিৰত ভিডিঅ' কৰিব নোৱাৰিব, আপুনি ঘৰৰ ভিতৰতো ভিডিঅ' কৰিব লাগিব, বাহিৰতো কৰিব লাগিব। গতিকে ঘৰৰ ভিতৰত যেতিয়া আপুনি এখন ভিডিঅ' শ্বুট কৰিব তেতিয়া কিন্তু আপোনাৰ এখন গ্ৰীণ স্ক্ৰীণৰ দৰকাৰ হ'ব। সেই গ্ৰীণ স্ক্ৰীণটো আপুনি 8x12, 12x8 এনেকুৱা চাইজৰ গ্ৰীণ স্ক্ৰীণ আপুনি ল'ব পাৰে। এনে আপুনি সৰু স্ক্ৰীণ হ'লেও চলিব, কিন্তু সৰু স্ক্ৰীণ হ'লে আপোনাৰ অসুবিধা আহি যাব, ভিডিঅ' কৰাত অসুবিধা আহি যাব। স্ক্ৰীণটো যিমান ডাঙৰ হ'ব আপোনাৰ ভিডিঅ' কৰা সিমানে সহজ হ'ব। বেকগ্ৰাউণ্ডটো আপোনাৰ ক্লিয়াৰ আহিব লাগিব। সেইকাৰণে আপুনি যেতিয়া গ্ৰীণ স্ক্ৰীণ ব্যৱহাৰ কৰিব তেতিয়া কিন্তু আপুনি বেকগ্ৰাউণ্ডত যিকোনো পিকচাৰ দিব পাৰিব, যিকোনো পিকচাৰ দিব পাৰিব। 5 নম্বৰত হৈছে আপোনাৰ লাইট লাগিব। সেই লাইট আপোনাৰ ভালপো হ'ব পাৰে, টিউবলাইটো হ'ব পাৰে। আপুনি যিটো কিনিব পাৰে কিনি লওক, বা আপোনাৰ অনলাইনৰ পৰা অৰ্ডাৰ কৰিব পাৰে বিভিন্ন কোৱালিটিৰ লাইট। আপোনাৰ লাইট লাগিবই। আপুনি যেতিয়া ঘৰৰ ভিতৰত শ্বুটিং কৰিব তেতিয়া কিন্তু আপোনাৰ এই ঘৰৰ ভিতৰত যিখিনি লাইট আছে সেইখিনিতে কিন্তু পৰ্যাপ্ত নহ'ব। 6 নম্বৰত লাগিব আপোনাৰ চেল্ফি ব্লুটুথ। আপুনি যেতিয়া ভিডিঅ' কৰিব তেতিয়া কিন্তু আপুনি ভিডিঅ' কৰাৰ সময়ত মোবাইলটো অফ কৰিবৰ কাৰণে কিন্তু এনেকৈ যাব নালাগে। আপুনি চেল্ফি ব্লুটুথৰ দ্বাৰা এনেকৈ আপুনি অতি সহজতে ভিডিঅ' অফ অন কৰিব পাৰিব। গতিকে আপোনাৰ এখন চেল্ফি ব্লুটুথ মাষ্ট বি লাগিবই। চেল্ফি ব্লুটুথ হ'লে আপোনাৰ ভিডিঅ' কৰাত সহজ হ'ব, নহ'লে আপুনি বাৰে বাৰে ভিডিঅ'টো একেবাৰে সম্ভৱ নহয়, বাৰে বাৰে আপুনি উঠি যাব লাগিব আৰু হাতটো আগুৱাই দিব লাগিব, আপোনাৰ অসুবিধা হ'ব। গতিকে আপোনাৰ এখন চেল্ফি ব্লুটুথৰ বিৰাট দৰকাৰ হ'ব। 7 নম্বৰত হৈছে আপোনাৰ লাগিব হোৱাইট ক্লথ। এই যে আমি যে লাইটৰ কথা ক'লোঁ, টিউবলাইট হওক, বাল্ব হওক বা বেলেগ কিবা লাইট হওক, সেই লাইটৰ ওপৰত কিন্তু আপুনি ডাইৰেক্ট লাইটটো ইউজ কৰিব নোৱাৰিব। ডাইৰেক্ট লাইটটো ইউজ কৰিলে কি হ'ব, ফেচত আপোনাৰ লাইটৰ যিটো পোহৰটোৱে কিন্তু ফেচটো ভাল দেখা নাযায়।
সেইকাৰণে কি কৰিব লাগে, আপুনি লাইটৰ ওপৰেদি এখন বগা কাপোৰ আঁৰি দিব লাগিব। বগা কাপোৰখনে কি কৰিব, লাইটটোৰ পোহৰটো ধুনীয়াকৈ আপোনাৰ ফেচত পৰিব। ফেচটো দেখাত বিৰাট ধুনীয়া হ'ব। ডিম লাইটৰ যেনে লাইট পৰে ঠিক তেনেকুৱা আহিব আৰু ফেচটো দেখাত ধুনীয়া হ'ব। ফেচটো কিন্তু জিলিকি নাথাকে, দেখাত বিৰাট ধুনীয়া লাগিব। সেইকাৰণে আপোনাৰ এখন বগা কাপোৰৰ দৰকাৰ হ'ব। সেই বগা কাপোৰখন আপুনি যিকেইখন লাইট ল'ব সেইকেইখনত ভগাই ল'ব। 8 নম্বৰত হৈছে ভিডিঅ' এডিটিং এপছ। আপোনাৰ লাগিব এখন ভিডিঅ' এডিটিং এপছ। এই যে আপুনি ভিডিঅ'টো বনাব, এই ভিডিঅ'টো আপুনি এডিট কৰিব লাগিব। ক'ৰবাত হয়তো আপোনাৰ ৰং হৈ যাব, কথা ভুল হ'ব, সেইটো কাটিবৰ কাৰণে আপোনাৰ কিন্তু এখন ধুনীয়া এখন এডিটিং এপছৰ দৰকাৰ আছে। কাইন মাষ্টাৰ ল'ব পাৰে, কেনভা ল'ব পাৰে, ফিল্মোৰা আছে ল'ব পাৰে, কাইন মাষ্টাৰ প্ৰিমিয়াম ল'ব পাৰে। কিন্তু প্ৰথমে আপুনি যেতিয়া আৰম্ভ কৰিব, ফাৰ্ষ্ট টাইম আপোনাৰ কিন্তু কাইন মাষ্টাৰেদি ভাল। ফাৰ্ষ্ট টাইম আপোনাৰ বুজাৰ সুবিধাৰ কাৰণে আপুনি কাইন মাষ্টাৰ ইউজ কৰক। পিছত আপুনি যেতিয়া আপোনাৰ সুবিধা ভাল হ'ব, তেতিয়া আপুনি কিন্তু ফিল্মোৰা বা কাইন মাষ্টাৰ প্ৰিমিয়াম আছে ইউজ কৰিব পাৰিব। 9 নম্বৰত হৈছে থাম্বনেইল মেকাৰ এপছ। এই যে আপুনি চাব, ইউটিউবত যিমান ভিডিঅ' আছে চাব, প্ৰথমে কিন্তু এটা ফটোহেন আহে। এই ফটোটোক ইউটিউবে থাম্বনেইল বুলি কয়। এই থাম্বনেইলটো বনাবৰ কাৰণে আপোনাৰ এপছ লাগিব এটা। এই এপছটো হৈছে আপোনাৰ পিক্সেল এপ ইউজ কৰিব পাৰে, থাম্বনেইল মেকাৰ ইউজ কৰিব পাৰে, আৰু যদি বেলেগ কিবা আছে ইউজ কৰক, কোনো কথা নাই। মই কিন্তু পিক্সেল এপ ইউজ কৰি আছোঁ, বিৰাট ভাল। এই পিক্সেল এপত আপুনি প্ৰফাইল পিকচাৰ, ইউটিউব বেনাৰ, ইউটিউব থাম্বনেইল, এই পিকচাৰবোৰ কিন্তু আপুনি পিক্সেল এপত বনাব পাৰিব। আৰু বনোৱাৰ যিটো কেপাচিটি ভাল, নতুন ইউটিউবাৰসকলৰ কাৰণে কিন্তু এইটো ভাল এটা এপছ। 10 নম্বৰত হৈছে ৰিমুভ বেকগ্ৰাউণ্ড নইজ। আপুনি যেতিয়া ভিডিঅ' কৰিব, তেতিয়া কিন্তু আপোনাৰ বেকগ্ৰাউণ্ডত এটা শব্দ আহি থাকিব। সেই শব্দটো আপুনি নাইকিয়া কৰিবৰ কাৰণে, ফিল্টাৰ কৰিবৰ কাৰণে আপোনাৰ এটা নইজ এপছৰ দৰকাৰ হ'ব। ৰিমুভ বেকগ্ৰাউণ্ড নইজ বুলি আপুনি প্লে ষ্ট'ৰত চাৰ্চ কৰিব, আপোনাৰ আহিব। তাৰে আপোনাৰ যিটো ভাল লাগে, যিটো আপোনাৰ ইউজ কৰাত সুবিধা হয়, সেইটো আপুনি লৈ ল'ব। মই কিন্তু নইজ ৰিডিউচাৰ বুলি এটা এপছ আছে, মই সেইটো ইউজ কৰি আছোঁ, ভাল। আপোনালোকে ব্যৱহাৰ কৰিব পাৰে, ভাল, ধুনীয়া হ'ব, নতুন ইউটিউবাৰসকলৰ কাৰণে সহায়ক হ'ব। 11 নম্বৰত হৈছে স্ক্ৰীন ৰেকৰ্ডাৰ। আপোনাৰ এটা স্ক্ৰীন ৰেকৰ্ডাৰৰ প্ৰয়োজন হ'ব। আপুনি হয়তো কিবা ফিল্ম চাইছে বা কিবা চিৰিয়েল চাইছে বা বেলেগ কিবা ভিডিঅ' চাইছে, সেইটো আপুনি ডাইৰেক্ট ডাউনলোড কৰিব পৰা নাই, ডাইৰেক্ট কিন্তু ডাউনলোড নহ'বও পাৰে, ডাইৰেক্ট কপি কৰিব পৰা নাই। সেইকাৰণে আপোনাৰ মোবাইলত এটা স্ক্ৰীন ৰেকৰ্ডাৰৰ দৰকাৰ হ'ব। সেই স্ক্ৰীন ৰেকৰ্ডাৰৰ দ্বাৰাই কিন্তু আপুনি সেই ভিডিঅ'খন ৰেকৰ্ড কৰি আপোনাৰ তাৰে পৰা ভিডিঅ' এডিটিং এপছ যিটো আপুনি ইউজ কৰি আছে, তাতে লৈ কিনে সেই চিৰিয়েলটো বা আপোনাৰ যিটো ভিডিঅ' আছে, সেইটো এডিটিং কৰি কিনে আপুনি ভাল এখন ভিডিঅ' বনাব পাৰিব। তাৰ কাৰণে এখন স্ক্ৰীন ৰেকৰ্ডাৰৰ দৰকাৰ হ'ব। সেই স্ক্ৰীন ৰেকৰ্ডাৰ আপোনাৰ প্লে ষ্ট'ৰত আছে, প্লে ষ্ট'ৰৰ পৰা আপুনি চাৰ্চ কৰি ডাউনলোড কৰি ল'ব। মই এক্স ৰেকৰ্ডাৰ বুলি যিটো আছে সেইটো ইউজ কৰি আছোঁ, ভাল স্ক্ৰীন ৰেকৰ্ডাৰ, ধুনীয়া স্ক্ৰীন ৰেকৰ্ডাৰ। এক্স ৰেকৰ্ডাৰটো ইউজত ভাল হয়। 12 নম্বৰত আপোনাৰ বিশেষ একো নহয়। 12 নম্বৰত লাগিব আপোনাৰ এটা পেন, কলম আৰু এখন নোটবুক। এই নোটবুকত আপুনি কি কৰিব লাগিব, এখন ভিডিঅ' বনাব বুলি পৰিকল্পনা আপুনি কৰিছে, সেই ভিডিঅ'খনৰ মেইন পইণ্ট কি কি বস্তু নোটবুকত ৰাইট কৰি লওক, যাতে আপোনাৰ পৰৱৰ্তী যেতিয়া ভিডিঅ'টো আপুনি এডিটিং কৰিব বা বনাব, তেতিয়া কিন্তু আপোনাৰ সুবিধা হ'ব। তাৰ কাৰণে এখন কলম আৰু এখন নোটবুক আপুনি কিনি লওক। তাৰ ওপৰত আৰু কিবা কিবি লাগিব। আপুনি যিখন ভিডিঅ' বনাব, সেই ভিডিঅ'খন PNG বনাব লাগিব। PNGৰ কাৰণে আমি গ্ৰীণ স্ক্ৰীন ইউজ কৰি আছোঁ। গ্ৰীণ স্ক্ৰীন ইউজ কৰিলে আপোনাৰ কি হ'ব, PNGটো বনোৱাত সুবিধা হ'ব। বেলেগ স্ক্ৰীনত কিন্তু আপুনি PNG বনোৱাত বিৰাট অসুবিধা হ'ব। আপোনাৰ থাম্বনেইলত ফটো লাগিব, প্ৰফাইল ফটোত আপোনাৰ ফটো লাগিব, সেই জেগাত কিন্তু আপুনি ফটো উঠিব লাগিব। তাৰ কাৰণে কি কৰিব লাগে, আপোনাৰ সেই ফটোটো PNG ফটো বনাব লাগিব।
PNG ফটো বনোৱাৰ কাৰণে আপোনাৰ অনলাইন এপছ আছে, ৰিমুভ বিজি আছে, ফটোৰ আছে, এনেকুৱা নাম আছে। আপুনি প্লে ষ্টৰত বা গুগলত যাই চাৰ্চ কৰিব, ৰিমুভ বিজি বুলি এটা লিখা আছে, তাতে আপুনি চাৰ্চ কৰি কিনে তাত একেবাৰে সহজ আপলোড কৰি দিব। আপলোড কৰাৰ লগে লগে আপোনাৰ যিটো ফটো আপোনাৰ PNG বনাব লাগে আপলোড কৰি দিব, বা বেকগ্ৰাউণ্ড চেঞ্জ কৰিব লাগে আপুনি আপলোড কৰি দিব। আপলোড কৰি দিয়াৰ লগে লগে কিন্তু অট'মেটিক আপোনাৰ ফটোখন বেকগ্ৰাউণ্ড চেঞ্জ হৈ বা PNG হৈ আহিব। সেই ফটোখন থাম্বনেইল বা বেনাৰত ইউজ কৰিবৰ কাৰণে ভাল। আপোনালোকে এই বস্তুখিনি ৰেডি কৰি তাৰপিছতহে আপুনি নতুন ইউটিউবাৰ হ'ব বুলি এটা আশা কৰিব পাৰে। এনেই কিন্তু ইউটিউবত সময় নষ্ট কৰি কিন্তু লাভ নাই। আপোনালোকে এটা প্ৰচেছত আহক যাতে আপোনাৰ ইউটিউব চেনেলটো ছাকচেছ কৰিব পাৰে। ইউটিউব চেনেলত আপোনাৰ 4000 ঘণ্টা ৱাচ টাইম লাগিব আৰু 1000 ছাবস্ক্ৰাইব লাগিব। এই 1000 ছাবস্ক্ৰাইব, 4000 ঘণ্টা ৱাচ টাইম আপোনাৰ কিন্তু এনেই নাহে, এখন ধুনীয়া ভিডিঅ' বনাব পাৰিলেহে আহিব। গতিকে আপোনালোকে এই বস্তুখিনি ৰেডি কৰি লওক। ৰেডি কৰি কিনে তাৰপিছত যিকোনো এটা ভিডিঅ' বনাওক। মাৰ্কেটত আপোনাৰ যিটো ভিডিঅ' চাহিদা আছে, যিটো আপোনাৰ ট্ৰেণ্ডিং ভিডিঅ' যিটো চলি আছে, তাৰ ওপৰতহে ভিডিঅ' বনাওক। ফাৰ্ষ্ট ইউটিউবাৰসকলে কিন্তু এই ট্ৰেণ্ডিং ভিডিঅ'ৰ ওপৰত, যিটো ৰানিং ভিডিঅ' চলি আছে, তেনেকুৱা ভিডিঅ' বনালেহে কিন্তু ফাৰ্ষ্ট টাইম আপোনাৰ সহায়ক হ'ব। শ্বেয়াৰ কৰিব যাতে এই ভিডিঅ'টো নতুন নতুন ইউটিউবাৰসকলৰ কাৰণে সহায়ক হয়। ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো প্ৰেছ কৰি দিব।